নমস্কাৰ স্বাগতম জনাইছো নিউজ কেনলৰ ষ্টুডিঅত প্ৰণাসুতা গোস্বামী এটা বিতং খবৰ আজি আদালতত হাজিৰ কৰাব ৰাজকন্যা বৰুৱাক স্বাস্থ্য পৰীক্ষাৰ বাবে লাছ গেটৰ স্বাস্থ্য কেন্দ্ৰলৈ অনা হৈছে ৰাজকন্যাক স্বাস্থ্য পৰীক্ষাৰ পিছতে আদালতত হাজিৰ কৰা হ'ব ৰাজকন্যা বৰুৱাক নতুন গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে ৰাজকন্যা বৰুৱাক ৰাজকন্যাৰ ওপৰত আৰোপ কৰা হৈছে জামিনবিহীন ধাৰা অসুস্থতা নাটক কৰি ভৰ্তি হৈছে GNRCত তদন্তৰ আওতালৈ আহিব GNRCৰ কৰ্তৃপক্ষ আমি পুনৰবাৰ জনাইছো যে ৰাজকন্যা বৰুৱাক আজি আদালতত হাজিৰ কৰা হ'ব কিন্তু আদালতত হাজিৰ কৰাৰ পূৰ্বে তেওঁক লৈ যোৱা হৈছে স্বাস্থ্য পৰীক্ষা কৰিবলৈ লাছ গেটৰ স্বাস্থ্য কেন্দ্ৰলৈ তেওঁক লৈ যোৱা হৈছে স্বাস্থ্য পৰীক্ষাৰ বাবে আৰু ইতিমধ্যে আমি জনাইছোঁ যে নিশাৰ ভাগত তেওঁক ৰখা হৈছে দিছপুৰ থানাৰ লকআপত আৰু লকআপৰ পিছতে আজি পুৱাৰ ভাগত এনেদৰে মহিলা আৰক্ষীয়ে তেওঁক লৈ গৈছে লাছ গেটৰ যি স্বাস্থ্য কেন্দ্ৰ আছে তাত স্বাস্থ্য কেন্দ্ৰলৈ লৈ যোৱা হৈছে তেওঁৰ ওপৰত ইতিমধ্যে যিহেতু জামিনবিহীন ধাৰা ৰুজু কৰা হৈছে অসুস্থতা নাটক কৰি ভৰ্তি হৈ আছিল তেওঁ GNRCত আৰু কালিৰ মেডিকেলৰ এটা টীম গৈ তেওঁক ইতিমধ্যে পৰীক্ষা কৰি সুস্থ অৱস্থাত উদ্ধাৰ কৰিছে আৰু নিশাৰ ভাগত তেওঁক ৰখা হৈছে দিছপুৰ লকআপত পুনৰবাৰ জনাইছোঁ যে 1 অক্টোবৰৰ নিশা 1:33 গুৱাহাটী মহানগৰী ৰুক্মিণী গাঁৱত সংঘটিত হৈছিল এক ভয়ংকৰ দুৰ্ঘটনা যি ঘটনাত 8জনকৈ শ্ৰমিকক মহতিয়াই লৈ গৈছিল ৰাজকন্যা বৰুৱাৰ বাহনে আৰু সেই সময়ত কৰ্মৰত যি দুয়োগৰাকী আৰক্ষী বিষয়া আছিল তেওঁলোকে ৰাজকন্যাক মেডিকেল পৰীক্ষা নকৰালে সান্ধ্য আইনৰ যি আচলতে নিয়ম তেওঁ ভংগ কৰিছে সেই অধিকাৰ অধীনৰ কোনো ধৰণৰ গোচৰ ৰুজু কৰা নহ'ল কেৱলমাত্ৰ এটা গোচৰহে ৰুজু কৰা হ'ল আৰু এটা ধাৰাহে লগা হ'ল যাক লৈ এতিয়া দুজনকৈ আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লোজ কৰা হ'ল আৰু ইতিমধ্যে ৰাজকন্যা বৰুৱা যিগৰাকী তথাকথিত মডেলে ইতিমধ্যে অসুস্থতাৰ ভাওজুৰি GNRCত তেওঁ ICUৰ বিচনা লৈ তেওঁ তাত আৰাম কৰি আছিল আৰু সেইগৰাকী ৰাজকন্যাক কালিৰ দিনটোত GNRCৰ পৰা লৈ অনা হৈছে এটা মেডিকেল টীমে তেওঁক পৰীক্ষা কৰিছে আৰু সেই মেডিকেল টীমটোৱে পৰীক্ষা কৰাৰ পিছতে ইতিমধ্যে লৈ অনা হৈছে তেওঁক দিছপুৰ থানাত নিশাৰ ভাগত তেওঁক তাক ৰখা হৈছে আৰু পুৱাৰ ভাগত বৰ্তমান স্বাস্থ্য পৰীক্ষা কৰাৰ বাবে তেওঁক লৈ যোৱা হৈছে লাছ গেটলৈ আৰু লাছ গেটৰ এই স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতে তেওঁক লৈ যোৱা হ'ব আজি আদালতত হাজিৰ কৰাবলৈ তেওঁক হাজিৰ কৰা হ'ব আৰু ইতিমধ্যে আমি জনাইছোঁ যে কেইবাটাও গোচৰ ইতিমধ্যে আছে পূৰ্বতেও তেওঁ দুটাকৈ দুৰ্ঘটনা সংঘটিত কৰি গৈছে 2017 বৰ্ষত তেওঁ প্ৰাক্তন বিধায়িকাৰ পুত্ৰৰ বাহন ইতিমধ্যেই বাহনত দুৰ্ঘটনা সংঘটিত কৰিছিল আৰু তাৰপিছতো 2019 বৰ্ষতো আন এক দুৰ্ঘটনা পতিত হৈছিল এগৰাকী ৰাজকন্যা বৰুৱা যাৰ গাফিলতিৰ বাবে আন এক দুৰ্ঘটনা সংঘটিত হৈছিল য'ত তেওঁ আৰক্ষী বিষয়ালৈ চোঁচা লৈছিল বা আৰক্ষী লোককো মাৰপিটৰ ঘটনা তেওঁৰ বিৰুদ্ধে আছিল গতিকে বহুকেইটা গোচৰ তেওঁ পূৰ্বতে ৰুজু হৈ আছে গতিকে সেইসমূহ গোচৰতো ইতিমধ্যেই ৰাজকন্যা বৰুৱাক দোষী সাব্যস্ত কৰা হ'ব নে নাই বা কেনেধৰণে গোচৰ চলিব সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে 1 অক্টোবৰৰ নিশা গুৱাহাটী মহানগৰীত যি এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল সেই দুৰ্ঘটনাৰ পিছতেই ইতিমধ্যে ICUৰ বিচনাত থকা ৰাজকন্যা বৰুৱাক কালিৰ দিনটোৰ ভিতৰত দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পূৰ্বতে তেওঁক চমন জাৰি কৰা হৈছিল যদিও তেওঁ দিছপুৰ থানালৈ অহা নাছিল তেওঁ সময়সীমা বিচাৰিছিল 2 সপ্তাহৰ সময়সীমা বিচাৰিছিল দিছপুৰ থানাত হাজিৰ হ'বলৈ তাৰ উপৰিও তেওঁ নিজৰ ফেচবুক নিজৰ ইনষ্টাগ্ৰাম একাউণ্টত তেওঁ যথেষ্ট মানসিকভাৱে হাৰাশাস্তি তেওঁক সংবাদ মাধ্যমৰ লোকে দিছে বুলি তেওঁ অভিযোগ আনিছিল বা তেনেধৰণৰ তেওঁ কথা কিছু লিখিছিল যিসমূহত উল্লেখ আছিল যে এই ঘটনা সংঘটিত হোৱাৰ 18 ঘণ্টাৰ পিছতো তেওঁ কোনো ধৰণৰ মেডিকেল ট্ৰিটমেণ্ট পোৱা নাছিল অৰ্থাৎ তেওঁ মেডিকেল পৰীক্ষা কৰা হোৱা নাছিল বা তেওঁক যথেষ্ট মানসিকভাৱে তেওঁক এনেদৰে আচলতে অশান্তি দিয়া হৈছে বুলি তেওঁ অভিযোগ আনিছিল কিন্তু সকলো যি অভিযোগ আছিল সকলো বৰ্তমান খাম কাটিছে যিহেতু ৰাজকন্যা বৰুৱা যিগৰাকী মডেল ইতিমধ্যে আপোনাৰ GNRCত চিকিৎসাধীন হৈ আছিল আৰু সেইগৰাকী ইতিমধ্যে মডেলক উদ্ধাৰ কৰা হৈছে কালিৰ দিনটো লৈ অনা হৈছে থানালৈ আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰাৰ পিছতে আজি দিনটো তেওঁক থানাত হাজিৰ কৰা হ'ব আদালতত হাজিৰ কৰা হ'ব আৰু বৰ্তমান তেওঁক চিকিৎসাৰ বাবে লৈ যোৱা হৈছে লাছ গেটলৈ আমি ভাস্কৰ হাজৰিকা আছে সমগ্ৰ ঘটনা পোৱাৰ পৰা তেওঁ জনাই আছে ভাস্কৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ বৰ্তমান স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে ৰাজকন্যা বৰুৱাক আৰু শেহতীয়া কি কি খবৰ আপুনি লাভ কৰিছে এই মুহূৰ্তত খবৰটো হৈছে যিহেতু স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছিল যদিও প্ৰথমে ভবা হৈছিল হয়তো পুনৰ তেওঁক আচলতে থানালৈ লৈ অনা হ'ব কিন্তু এই মুহূৰ্তত আমাৰ হাতত যি শেহতীয়া তথ্য আহি পৰিছে যিহেতু তেওঁক লাছ গেটত যি স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত পোনে পোনে এই মুহূৰ্তত আদালতলৈ লৈ যোৱা হ'ব তাত হাজিৰ কৰা হ'ব আৰু পুনৰ 5ৰ পৰা 7 দিনৰ তেওঁলোকে জিম্মাত বিচাৰিব এই মুহূৰ্তত এই মুহূৰ্তত সেই ডাঙৰ খবৰটো দিব বিচাৰিছোঁ যে 5ৰ পৰা 7 দিন তেওঁলোকে জিম্মাত বিচাৰিব আৰু আদালতৰ পৰা কিমান দিনৰ জিম্মাত দিয়ে সেয়া আটাইতকৈ ডাঙৰ বিষয় হৈ পৰিব এই মুহূৰ্তত
শেহতীয়া আপডেট বুলি ক'বলগা হ'লে এই মুহূৰ্তত এয়াই আছে যে দিছপুৰ থানাৰ পৰা তেওঁক ৰাজকন্যাক লৈ গৈ প্ৰথমে লাজগেটত যি আচলতে হস্পিটেল আছে তাত তেওঁক স্বাস্থ্য পৰীক্ষা কৰোৱা হয় আৰু স্বাস্থ্য পৰীক্ষা কৰোৱাৰ সমান্তৰালকৈ কিছু সময় পাছতেই খুব কম সময়ৰ ভিতৰতে তেওঁক লৈ যোৱা হ'ব চি জি এম আদালতত তাত হাজিৰ কৰাব আৰু আদালতত হাজিৰ কৰাব এই মুহূৰ্তত মোৰ সোঁফালে যিগৰাকী বৰ্তমানৰ তদন্তকাৰী বিষয়া আছে তেওঁ ভিতৰত গৈছে এই মুহূৰ্তত আৰু সেই তদন্তকাৰী বিষয়া সকলো সাজু কৰি তুলিছে যেন পূৰ্বে যিধৰণৰ ভুল যেন পুনৰাবৃত্তি নহয় তাৰ বাবে তেওঁলোকে সাজু হৈ উঠিছে কাৰণ প্ৰথম অৱস্থাত যিধৰণৰ ঘটনা সংঘটিত হৈছিল তাত যেতিয়া যিধৰণৰ আচলতে যি আচলতে ধাৰা সন্নিৱিষ্ট কৰিব লাগিছিল আৰক্ষীয়ে সেয়া ধাৰা সন্নিৱিষ্ট কৰা হোৱা নাছিল আৰু যাৰ ফলশ্ৰুতিত এটা নিশাৰ ভিতৰত আচলতে মুকলি হৈ আহিছিল ৰাজকন্যা আৰু তাৰপাছত যেতিয়া মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশনা আছিল সম্পূৰ্ণৰূপে সষ্ঠ পৰিছে যি তদন্তকাৰী বিষয়া যি দিছপুৰ থানাৰ ছেকেণ্ড অ'চি তেওঁক দিয়া হৈছিলে আৰু তেওঁ ইতিমধ্যে সকলো যাৱতীয় নথি পত্ৰ সাজু কৰি তুলিছে আৰু যিহেতু তেওঁক আদালতত পৰিচয় কৰা হ'ব ৰাজকন্যাক আদালতত পৰিচয় কৰাৰ পাছত সাতদিনৰ জিম্মাত বিচাৰিব আৰু কি তাৰপাছতে তেওঁক পুনৰবাৰ সোধপোছ কৰা হ'ব আৰু সমান্তৰালভাৱে আমি যিহেতু তেওঁৰ বহুকেইখন থানাত গোচৰ আছে ইতিমধ্যে ভঙাগড় থানা লতাশিল থানাতো তেওঁৰ বিৰুদ্ধে গোচৰ আছে গতিকে সেই গোচৰৰ ক্ষেত্ৰতো সেই গোচৰসমূহৰ ক্ষেত্ৰতো তেওঁক সোধপোছ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ যেতিয়া দিছপুৰ থানা আৰক্ষীয়ে পুনৰ জিম্মাত ল'ব তাৰপাছত তেওঁলোকে হয়তো জিম্মাত লোৱাৰ এই মুহূৰ্তত সম্ভাৱনা আহি পৰিছে হস্পিটেল নিশ্চয়কৈ জিম্মাত বিচাৰিব পৰা পাঁচটাৰ পৰা সাতদিনৰ পিছত কিন্তু দিছপুৰ থানাৰ পৰা নিয়াৰ সময়ছোৱাত কেনেধৰণৰ অৱস্থা দেখিবলৈ পোৱা গৈছিল ৰাজকন্যা বৰুৱাক যিহেতু তেওঁ অসুস্থতা ৰোহাই দি চাৰিটা দিন জি এন আৰ চিত আছিল আৰু পুনৰবাৰ তেওঁক আজি লাজগেটলৈ লৈ যোৱা হৈছে গতিকে কোনো ধৰণৰ মন্তব্য তেওঁৰ পৰা জানিব পৰা গৈছে নেকি বা কিবা তেওঁ প্ৰতিক্ৰিয়া তেওঁৰ অভিব্যক্তি কি যিহেতু অনুশোচনা কোনো নাছিল ভাস্কৰ দেখিবলৈ পোৱা গৈছে যে বহুকেইগৰাকী ব্যক্তিক আঘাত কৰাৰ পিছতো যিসকল ইতিমধ্যে ঘূনীয়া হৈ পৰিছে চিৰ জীৱনৰ বাবে তাৰপিছতো কোনো ধৰণৰ অনুতপ্ত তেওঁ হোৱা নাছিল গতিকে আজিৰ দিনটোৰ অভিব্যক্তি কেনেধৰণে দেখিবলৈ পোৱা গৈছে ৰাজকন্যা বৰুৱা চাওক আজিৰ তাৰিখতো তেওঁ মুখত কোনো অনুতপ্ত আমি দেখিবলৈ পোৱা নাছিলোঁ কাৰণ সেইদিনা যেতিয়া প্ৰথম অৱস্থাত যেতিয়া দুৰ্ঘটনা সংঘটিত হৈছে তেওঁ গ্ৰেপ্তাৰ কৰা নাছিল পুৱাৰ ভাগত তেওঁ থানাতে শপত দাবী কৰিছিল আৰু মোৰ সোঁফালে যিগৰাকী যুৱক আছে এই মুহূৰ্তত সেই যুৱকগৰাকী আচলতে সেই ৰাজকন্যাৰ আচলতে ভাতৃ আছিলে তেওঁ সংবাদ মাধ্যমক আচলতে অভদ্ৰ আচৰণ কৰিছিল এই মুহূৰ্তত আমি দেখুৱাই আছোঁ টিভি স্ক্ৰীণত দেখিবলৈ পাইছে তেওঁ যথেষ্ট অভদ্ৰ আচৰণ কৰিছিল কেমেৰা ভাঙিবলৈ উদ্যত হৈছিল এইজন যুৱকে আৰু সমান্তৰালভাৱে আজিৰ তাৰিখত যদি আজিৰ দিনটোত চাওঁ আজি পুৱাৰ ভাগত যেতিয়া তেওঁক আদালতলৈ অৰ্থাৎ কিছু সময় পিছত স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা আছিল সেই সময়তো তেওঁক আচলতে আৰক্ষীয়ে তেওঁ মোবাইলৰ যিটো পাছৱৰ্ড সেই পাছৱৰ্ড বিচাৰিব লগা আছিল বাৰম্বাৰ তেওঁক পাছৱৰ্ড বিচাৰিছিলে কাৰণ পাছৱৰ্ডটো তেওঁ দিয়া নাছিলে কাৰণ মোবাইলটো পৰীক্ষা কৰা হ'ব মোবাইলৰ কল লিষ্ট চোৱা হ'ব তেওঁ কাৰ লগত বেছিকৈ আচলতে তেওঁ কথা বতৰা হৈছিলে কেনেকুৱা ধৰণৰ কি সকলো যিটো পৰ্যায়ক্ৰমে তদন্ত প্ৰক্ৰিয়াত আচলতে আগবঢ়াৰ সুবিধাৰ বাবে তেওঁলোকে মোবাইলটো তেওঁ টেষ্ট কৰা হ'ব মোবাইলটো চোৱা হ'ব গতিকে সেই মোবাইলটো চাবৰ বাবে তেওঁ মোবাইলৰ যি লক আছিল সেই লকটো খুলিবৰ বাবে যিটো পাছৱৰ্ড লাগে সেই পাছৱৰ্ডটো বাৰে বাৰে বিচৰা আছিল কিন্তু পাছৱৰ্ডটো দিয়া হোৱা নাছিল আৰু থানাৰ লক এই স্থানৰ পৰা বহু দূৰলৈ আচলতে পুলিচে যেতিয়া তেওঁক বাৰে বাৰে সুধি গৈছিল সেই সময়লৈ কোৱা নাছিল মাছ অৱস্থাত অৱশেষত পাছৱৰ্ডটো দিছিল আৰু গতিকে এটা কথা নিশ্চিত তেওঁ কোনো তত্ত্ব অনুতপ্ত নহয় আৰু মই পূৰ্বৰ পোনপটীয়া সম্পৰ্ক টিফিন নাই নাই কোনো ধৰণৰ এই মুহূৰ্তলৈ যদি চাই আপুনি কোনো ধৰণৰ আৰক্ষী সহযোগিতা আগবঢ়োৱা আমি দেখিবলৈ পোৱা হোৱা নাই আৰু কাৰণ যোৱাকালি তেওঁ বাৰে বাৰে সংবাদ মাধ্যমত এটা কথা কৈছিল যে তেওঁক জোৰ জবৰদস্তি আই চি ইউৰ পৰা উঠাই অনা হৈছে কাৰণ মেডিকেল বৰ্ডৰ ৰিপৰ্ট আছে তেওঁক সেয়া কোনো ধৰণৰ স্বাস্থ্যৰ অৱনতি হোৱা নাই স্বাস্থ্যৰ অৱনতি হোৱাৰ অবিহনে তেওঁক বিভিন্ন অজুহাত দেখুৱাই আচলতে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছে আই চি ইউত ভৰ্তি কৰাইছে দুৰ্ভাগ্যজনক বিষয় জি এন আৰ চিৰ দৰে এখন নাম থকা ব্যক্তিগত চিকিৎসালয়ৰ এই ধৰণৰ কুকাৰ্যক আচলতে কোনেও গ্ৰহণযোগ্য নকৰে বা কোনেও সহজে মানি ল'ব নোৱাৰে কাৰণ জি এন আৰ চিয়ে কি কাৰণে কিভাৱে এই ধৰণৰ ভুল কৰিলে সেয়া তদন্তৰ আঁতৰত নিশ্চয়কৈ আহিব তদন্তত স্পষ্ট হ'ব কিন্তু যিধৰণে ভবা হৈছিল যে যিধৰণৰ আচলতে গ্ৰেপ্তাৰ পাছত হয়তো অনুতপ্ত হ'ব এইগৰাকী ৰাজকন্যা কিন্তু আজিৰ তাৰিখতো মই এক কথাত কওঁ কোনো ধৰণৰ অনুতপ্ত নাই তেওঁৰ মুখত সেয়া আমি দেখিবলৈ পোৱা হোৱা নাই কাৰণ যোৱাকালি মই আকৌ কৈছোঁ যোৱাকালি তেওঁ ছুইগি অৰ্ডাৰ দিব লগা হৈছে তেওঁ ভাত নাখায় ঘৰৰ পৰা মাতৃয়ে যি ভাত আছিল সেয়া ভাত নাখায় ছুইগিত তেওঁ ভাতৃয়ে অৰ্ডাৰ দিছিল আৰু সেই ছুইগিৰ খানা তেওঁ ইয়াত খাইছিলে গতিকে ভাবক কাৰণ কেনেকুৱা ধৰণৰ পৰিৱেশৰ মাজত তেওঁ বা কেনেকুৱা ধৰণৰ মানসিকতা কাৰণ যিধৰণৰ দুষ্কাৰ্য কৰিলে যাৰ ফলত আজি এজন নিৰীহ লোকে দুখনকৈ ভৰি হেৰুৱাব লগা হ'ল তেওঁ গোটেই জীৱন পংগুত্ব জীৱন কটাব লগা হ'ল তাৰপাছত কিন্তু একো অনুতপ্ত নহয় পূৰ্বেও তেওঁ পূৰ্বৰ ভুলৰ পৰা কোনো ধৰণৰ শিক্ষা আৰোহণ নকৰিলে বা শিক্ষা নললে এগৰাকী তথাকথিত মডেলে যাৰ ফলত পুনৰ তেওঁ আন এটা ভুল কৰিলে যাৰ ফলত এগৰাকী ব্যক্তি চিৰ জীৱনৰ বাবে ঘূনীয়া হ'ব লগা হ'ল ৰাজকন্যাৰ শেহতীয়া খবৰ আমাক জনালে ভাস্কৰে বৰ্তমান তেওঁক লৈ যোৱা হৈছে পুনৰবাৰ স্বাস্থ্য পৰীক্ষা কৰাৰ বাবে লাজগেটলৈ তাৰপিছতে তেওঁক পোনে পোনে আদালতত আজি হাজিৰ কৰা হ'ব আৰু আদালতত হাজিৰ কৰাৰ পিছতে আৰক্ষীয়ে হয়তো পাঁচৰ বা সাতদিনৰ সাতটা দিনৰ বাবে তেওঁক জিম্মাত বিচাৰিব
বিচাৰিব কথা জানিব পৰা গৈছে আৰু মোবাইলৰ পাছৱৰ্ড তেওঁ দিয়া নাছিল বাৰে বাৰে আৰক্ষীয়ে খুজিছিল যদিও তেওঁ বহু খোজাৰ অন্ততহে তেওঁ পাছৱৰ্ড দিছিল অৰ্থাৎ সহযোগিতা আৰক্ষীৰ সৈতে তেওঁ আগবঢ়োৱা নাই কালিৰ দিনটো যেতিয়া তেওঁ গ্ৰেপ্তাৰ কৰি লৈ অনা হৈছিল সেই সময়ছোৱাতো তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁ সুস্থ অৱস্থাত নাই তাৰপিছতো তেওঁক জোৰ জুলুমকৈ এনেদৰে দিছপুৰ থানালৈ লৈ অনা বুলি অভিযোগ এগৰাকী ৰাজকন্যা খবৰ মিডিয়া যাম বাতৰি সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ